নমস্কাৰ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। সমাগত খ্ৰীষ্টমাছ, সমাগত নৱবৰ্ষ, আৰু এই নৱবৰ্ষ খ্ৰীষ্টমাছৰ সময়তে দেখিবলৈ পোৱা গৈছে চীনৰ যি কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে এতিয়া তৎপৰ হৈছে ভাৰত চৰকাৰ। আৰু খ্ৰীষ্টমাছ নৱবৰ্ষ কেনেদৰে পালন কৰিব, উদযাপন কৰিব, তাক লৈ কেন্দ্ৰীয় চৰকাৰে কিছু গাইডলাইন জাৰি কৰিছে, কিছু নিৰ্দেশনা জাৰি কৰিছে। আৰু কি কি আছে গাইডলাইনত, সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। কেনেদৰে উদযাপন কৰিব খ্ৰীষ্টমাছ নৱবৰ্ষ, কেন্দ্ৰীয় চৰকাৰে দিছে নৱবৰ্ষ বা খ্ৰীষ্টমাছ উদযাপনৰ বাবে বিশেষ গাইডলাইন, কোভিডৰ টেষ্টৰ ওপৰত গুৰুত্ব দিবলৈ ৰাজ্যসমূহক নিৰ্দেশনা জাৰি কৰা হৈছে কেন্দ্ৰৰ তৰফৰ পৰা, কোভিড টেষ্টৰ লগতে আক্ৰান্ত ৰোগী চিনাক্ত কৰাৰ বাবেও ব্যৱস্থা লোৱাৰ বাবে নিৰ্দেশনা জাৰি, আক্ৰান্তসকলক চিনাক্তকৰণৰ পাছত চিকিৎসাৰ সুনিশ্চিত কৰাৰ নিৰ্দেশ দিছে কেন্দ্ৰৰ তৰফৰ পৰা, ভেকচিনেশ্যনৰ ওপৰত অধিক গুৰুত্ব দিবলৈ নিৰ্দেশনা জাৰি, বৰ্তমান দৈনিক আক্ৰান্তৰ সংখ্যা পোৱা গৈছে 153জনকৈ আৰু এই সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে, কোভিড পৰিস্থিতিৰ ওপৰত তীক্ষ্ণ নজৰ দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰতিখন ৰাজ্যক, RT-PCR আৰু ৰেপিড টেষ্টৰ ওপৰত গুৰুত্ব দিবলৈ নিৰ্দেশনা, জিলাভিত্তিক কোভিড পৰীক্ষা বৃদ্ধি কৰাৰ বাবেও নিৰ্দেশনা জাৰি কৰা হৈছে, কোভিড আক্ৰান্ত ৰোগীসকলৰ মাজত জিনম ছিকুৱেঞ্চ পৰীক্ষা কৰাৰ নিৰ্দেশ, প্ৰতিখন হাস্পতালতেই পৰ্যাপ্ত পৰিমাণৰ অক্সিজেন মজুত ৰাখিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে, স্বাস্থ্যকৰ্মীৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ চিকিৎসা সামগ্ৰী যুদ্ধকালীন ক্ষিপ্ৰতাৰে প্ৰস্তুত ৰখাৰ নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। এইবাৰ খ্ৰীষ্টমাছ আৰু নৱবৰ্ষৰ সময়ত স্বাস্থ্য বিভাগক বিশেষকৈ সাজু হৈ থাকিবলৈ নিৰ্দেশনা জাৰি কৰিছে আৰু আহ্বান জনোৱা হৈছে, সকলো লোককৈ মাস্ক পৰিধান কৰাটো আহ্বান জনাইছে, বাধ্যতামূলক ঘোষণা কৰা হৈছে, জনসমাগম থকা ঠাইৰ পৰা কিছু দূৰত্ব বজাই ৰাখিবলৈও আহ্বান জনোৱা পৰিলক্ষিত হৈছে, সাৱধান হ'বলৈ দিছে। বৰ্তমান ভাৰতত দৈনিক আক্ৰান্তৰ সংখ্যা কিন্তু পূৰ্বতকৈ বৃদ্ধি পোৱা বুলি জানিব পৰা গৈছে, দৈনিক আক্ৰান্তৰ এতিয়া সংখ্যা হৈছে 153গৰাকীকৈ আৰু এই সংখ্যা যদি আপোনালোকে কোনো ধৰণৰ সাৱধানতা অৱলম্বন নকৰে তেনেহ'লে এই সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে, যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে কিছু গাইডলাইন জাৰি কৰিছে, জনসমাগম স্থানৰ পৰা কিছু দূৰত্ব বজাই ৰাখিবলৈ আহ্বান জনাইছে, মাস্ক পৰিধান কৰিব দিছে, যিসকল লোকে ভেকচিন লোৱা নাই ভেকচিনৰ ক্ষেত্ৰত বিশেষকৈ তৎপৰ হৈছে কেন্দ্ৰীয় চৰকাৰ, ভেকচিন ল'বলৈ আহ্বান জনাইছে সকলোকে। ইতিমধ্যেই নজেল ভেকচিন ভাৰতত মুকলি কৰা হৈছে, কাইলৈ মুকলি কৰি দিয়া হৈছে, তাৰ পাছতে যিসকল লোকে এই পৰ্যন্ত ভেকচিন লোৱা নাই সকলোকে ভেকচিন ল'বলৈ আহ্বান, আৰু চীনৰ ভয়ংকৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতৰ স্বাস্থ্য বিভাগে।